YouTube Channel. তুই তো যা তো লিখা মারি থাকাই কেনে ভয় জানে মোবাইল কি ইচ্ছা আছে নেকি মোবাইল ইচ্ছা আছে নেকি ভয় যাব যাব ঐ বিশ্বাস নাই বোলে মোবাইলত বিশ্বাস নাই ভৰাই দিব নোৱাৰা মোক গুৰুত্ব নেদে মোৰ মোবাইলত এটা পইচা ভৰাই নেদে মোবাইলত পইচা ভৰাই দিয়া কিয় তাই লেকচাৰ মাৰি থাকে যা তাৰ লগত মাৰাই যে বুঢ়া বুঢ়া যা তাৰ লগত লেকচাৰ মাৰিব কিয় নামিব ভয় লাগছে নেকি মাৰা ক'ৰবাত যাবি লেকচাৰ মাৰি ক'ৰবাত যাবও তো পাৰি ক'ৰবাতো যাব পাৰি কি চিঙি আছে হাক কি হাক হেয়া তাকেতো এনে ফোনা ফোনি কৰা নাই হেৰি চুজি বনালি চুজি কি বনাইছা পিছে কি বনাইছা হে কালি পাইলোৱে দুমেৰ দিনৰ কাৰণে মাতি থৈ আহিলোঁ এতিয়া আকৌ ফোন কৰিব মাছো তাৰমানে সদ্যাক জন্মদিন যিমানে শৰাই এখন কৰিব যদি থাকাই কিয় নাখাব পালা শাক আছে নেকি পালা শাক চাক চাটনি খাবা চাটনি খাবা পালা শাক হ'লে ভাল তাই শাকৰ চাটনি খাবা নোৱাৰি কোনে কতে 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 এ কতে দিয়ে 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 এ দিয়ে কি কৰি আছা কালি মায়ে ব্লাউজ কিটা আনি থৈ গৈছে ইয়াতে আইতা